স্বাগতম বিৰতিৰ পাছত মাজুলী ধুমুহাৰ কালৰূপ প্ৰকৃতিৰ ৰুষ্টৰূপ মাজুলীৰ উজনি অংশত বিস্তৰ ক্ষতি যোৱাকালি ৰাতি প্ৰায় 11:30 বজাত অহা এজাক প্ৰচণ্ড ধুমুহাই মাজুলীৰ বিস্তৰ ক্ষতি সাধন কৰে এই ভয়ংকৰ ধুমুহাই মাজুলীৰ বহু পৰিয়ালৰ বাসগৃহ ভাঙি নিয়ে আৰু বহুতৰে ঘৰৰ টিংপাত উৰুৱাই বেৰ ভাঙি টছনছ কৰে প্ৰচণ্ড ধুমুহা বতাহত প্ৰকাণ্ড প্ৰকাণ্ড গছ উঘালি পৰি বহুতৰে বাসগৃহত বিস্তৰ ক্ষতি সাধন কৰা দেখিবলৈ পোৱা গৈছে ধুমুহাত বিদ্যুতৰ খুঁটা ভাগি পৰে আৰু বহুতৰে ঘৰৰ বিজুলী তাৰো ছিঙি যায় উজনি মাজুলীৰ ভকতি দুৱাৰ অঞ্চল ভয়াপুৰি ফুলনিকে ধৰি বহুতো অঞ্চলৰ ঘৰ দুৱাৰ ভাঙি ক্ষতি সাধন হয় এই দৃশ্যসমূহ আমি দেখুৱাই গৈছোঁ বহুকেইটা ঘৰ এনেধৰণে ভাঙি পৰিছে টিং উৰুৱাই নিছে আনকি ঘৰৰ সা সামগ্ৰীও নষ্ট হৈছে কেইবাজোপা গছ ইতিমধ্যে ভাঙি পৰিছে আৰু এয়া হৈছে মাজুলীৰ দৃশ্য যোৱা নিশা অহা এজাক প্ৰচণ্ড ধুমুহাৰ পাছৰ দৃশ্য যোন যোন গছবিলাক ভাগিছে ভগাৰ লগে লগে বেৰ এখন পৰিছে দেউতাই মাত এটা মাতিছে মাতটো মাতটো মই ওলাই গৈ পেলাই বেৰ এখন দাঙিব দেউতাই উলিয়াই আনিছোঁ বিচনা ধুমুহা আহিলে আহি একদম গোটেই ঘৰ দুৱাৰ উৰাই একদম মানে মানুহৰ থাকিবলৈও জেগা নাইকিয়া কৰি উপায় নাইকিয়া কৰিলে আৰু ঘৰ গছ পৰিলে ঘৰ উৰাই নিলে কল ভাগিছে তাৰপিছত আকৌ মানে টিং উৰাই নিয়ে হ'ল ৰোৱানিত পেলাইছেগৈ থাকিবলৈ উপায় নাইকিয়া হৈ পেলাই হ'ল মানুহৰ ঘৰলৈ চিকিছোঁ আৰু গোটেই মানুহক